নমস্কাৰ স্বাগতম জনাইছো আমাৰ চেনেললৈ আজিৰ পৰা অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যি অনলাইন এপ্লিকেশ্যন প্ৰচেছ সেয়া আৰম্ভ হৈছে ইতিমধ্যে আপোনালোকে ইয়াৰ যি এডভাৰটাইজমেণ্ট সেই এডভাৰটাইজমেণ্টৰ যি PDF ফাইল বা এডভাৰটাইজমেণ্টৰ যিটো কপি সেইটো আপোনালোকে সকলোখিনিয়ে পাইছে আৰু আপোনালোকে এপ্লাই কেনেকৈ কৰিব সেইখিনি কথা আজি আমি এই ভিডিঅ'টোত ক'ম আপোনালোকে অনলাইন এপ্লাই কৰিবলৈ প্ৰথমে যাব লাগিব sevaonline.org.in এই ৱেবছাইটটোত যাব লাগিব আৰু ইয়াৰ উপৰিও আৰু এটা ৱেবছাইট আছে assam.gov.in তাত যাব পাৰে তাত গৈ পেলাই আপোনালোকে এই এপ্লিকেশ্যন প্ৰচেছ কৰিব পাৰে ইয়াত এতিয়া আমি sevaonline.org এই ৱেবছাইটত আহিছোঁ এই ৱেবছাইটত ইয়াত দেখিছে আপোনালোকে দেখা পাইছে ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 পোষ্ট ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ 4 পোষ্ট এইখিনি আছে আপোনালোকে এতিয়া আমি যিসকলে ক্লাছ 3 পোষ্টত এপ্লাই কৰিব অৰ্থাৎ থাৰ্ড গ্ৰেডৰ পোষ্টত এপ্লাই কৰিব তেওঁলোকে এইটো থাৰ্ড গ্ৰেডৰ যিটো দেখিছে ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 পোষ্ট ইয়াত ক্লিক কৰিব আৰু যিসকলে ফ'ৰ্থ গ্ৰেডৰ বাবে এপ্লাই কৰিব ইয়াত ক্লিক কৰিব আমি আহকচোন এইটোত ক্লিক কৰি চাওঁ হয় আমি প্ৰথমতে ইয়াত ক্লিক কৰিলোঁ ইয়াত ক্লিক কৰাৰ পিছত আমি দেখিবলৈ পাইছোঁ আমি প্ৰথমতে এডভাৰটাইজমেণ্টটো আকৌ এবাৰ ভালকৈ চাই ল'ব লাগিব তাত কিখিনি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছিলে কেনেকুৱা ধৰণৰ আছিলে সেইখিনি চাই ল'ব লাগিব ইয়াত প্ৰথমতে আছে অনলাইন এপ্লিকেশ্যন পৰ্টেল ফৰ ৰিক্ৰুটমেণ্ট অফ ক্লাছ 3 পোষ্ট আণ্ডাৰ গভৰ্ণমেণ্ট অফ আছাম ইয়াত ক্লিক কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াত আছে এডভাৰটাইজমেণ্ট ফৰ ফিলিং আ ভেকেণ্ট পোষ্ট অফ ক্লাছ 3 আণ্ডাৰ ডিফাৰেণ্ট ডিপাৰ্টমেণ্টছ এষ্টাব্লিছমেণ্টছ অফ ইন গভৰ্ণমেণ্ট অফ আছাম আহকচোন প্ৰথমে এডভাৰটাইজমেণ্টটো আকৌ এবাৰ চাই এইটো এডভাৰটাইজমেণ্টটো আমি চাইছোঁ ইয়াত দেখিছেনে এডভাৰটাইজমেণ্টটো ইয়াৰ ডেট দিয়া আছে 30 অক্টোবৰ 2023 এইটো প্ৰকাশ পাইছিলে ইয়াত কেটেগৰী 1 এডুকেশ্যন কোৱালিফিকেশ্যন ৰিকুৱাৰ্ড ফৰ ভেৰিয়াছ ক্লাছ 3 পোষ্ট আৰ ফল'জ ইয়াত আছে যি থাৰ্ড গ্ৰেডৰ পোষ্টত আছে ইয়াত এই এডভাৰটাইজমেণ্টত থাৰ্ড গ্ৰেডৰ যিখিনি পোষ্ট আছে সেই থাৰ্ড গ্ৰেডৰ পোষ্ট আছে 7,600টা পোষ্ট আছে থাৰ্ড গ্ৰেডৰ আৰু ইয়াত থাৰ্ড গ্ৰেডৰ কেটেগৰী 1 আছে বেচেলাৰ ডিগ্ৰী লেভেল তাত আছে বেচেলাৰ ডিগ্ৰী আৰু বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা অফ মিনিমাম 6 months ডিউৰেশ্যন ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউশ্যন আৰু বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা অফ মিনিমাম 6 months ডিউৰেশ্যন and stenography certificate from recognized institute or bachelor degree in library science with computer certificate diploma of minimum 6 months duration from recognized institution এই তিনটা আছে এই চাৰিটা আছে bachelor degree যি থাৰ্ড গ্ৰেডৰ ভাগ কেটেগৰী 1ত আছে যিসকলৰ অকল গ্ৰেজুৱেট যিসকলৰ কম্পিউটাৰ চাৰ্টিফিকেট নাই তেওঁলোকেও এয়া এপ্লাই কৰিব লাগিব আৰু যিসকলৰ কম্পিউটাৰ আছে তেওঁলোকৰ বাবে এটা আছে যিসকলৰ ষ্টেনগ্ৰাফি কোৰ্চ আছে তেওঁলোকেও এপ্লাই কৰিব লাগিব লগতে যিসকলৰ লাইব্ৰেৰী ছায়েন্স আছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব তাৰপিছত আহিলোঁ কেটেগৰী 2 HSSLC লেভেল HSLC or equivalent examination pass HSSLC science examination passed এনেকুৱা ইয়াৰ পোষ্ট আছে 3,127টা আৰু বেচেলাৰ ডিগ্ৰী লেভেলৰ আছে 4,055টা আৰু কেটেগৰী 3 আছে HSLC or equivalent examination passed with valid LMV driving license এয়া ড্ৰাইভাৰৰ পোষ্টৰ কাৰণে আছে 418টা ড্ৰাইভাৰৰ পোষ্ট আছে এয়া থাৰ্ড গ্ৰেডৰ কেটেগৰী 3 আছে এয়া হৈছে থাৰ্ড গ্ৰেডৰ এটা আছে বেচেলাৰ ডিগ্ৰী লেভেল এটা আছে HSLC লেভেল কেটেগৰী 2 থাৰ্ড গ্ৰেডৰ তাৰপিছত আৰু এটা আছে ড্ৰাইভাৰ পোষ্ট আছে এইটো কেটেগৰী 3 HSLC লেভেল উইথ LMV ড্ৰাইভিং লাইচেন্স এইটো আছিলে এডভাৰটাইজমেণ্ট আৰু ইয়াত এজ লিমিট দিয়া আছে এজ লিমিটটো আছে 18 years পৰা 40 years of age আৰু ইয়াত আছে the upper age limit is relaxable as flows SCৰ বাবে 5 বছৰ ৰিলেক্সেশ্যনছ আছে আপাৰ এজ লিমিটছ আৰু 3 years আছে OBC MOBCৰ বাবে ST STৰ বাবে আছে 5 years ৰিলেক্সেশ্যনছ আৰু 2 years আছে এক্স চাৰ্ভিচমেনৰ বাবে আৰু 10 years অফ PWBD কেণ্ডিডেটছৰ বাবে আৰু ইয়াত লিখা আছে the age of the candidates will be calculated on the basis of matriculations SSLC admit card SSLC pass certificate issued by recognized board council no other documents shall be accepted in lieu thereof for the purpose আৰু ডকুমেণ্টছ কি লাগিব এইখিনি আপোনালোকে ৰেডি কৰি ল'ব ৰিচেণ্ট পাছপৰ্ট সাইজ ফটোগ্ৰাফ স্কেন্ড সিগনেচাৰ অফ দ্য কেণ্ডিডেটছ এইখিনি লাগিব ডকুমেণ্টছ আপলোড কৰিব লাগিব আৰু এপ্লিকেশ্যন ফি আছে দেয়াৰ উইল বি নো এপ্লিকেশ্যনছ ফি ফৰ অল দ্য কেটেগৰিজ অফ কেণ্ডিডেটছ কোনো এপ্লিকেশ্যন ফিজ নাই কেণ্ডিডেটছ আৰ নট ৰিকুৱাৰ্ড টু পে এনি এপ্লিকেশ্যনছ ফি ফৰ ছাবমিশ্যন অফ দেয়াৰ অনলাইন এপ্লিকেশ্যনছ
আৰু এপ্লিকেশ্যন প্ৰচিডিউৰ আছে ইয়াত আকৌ দি দিছে এইটো sevaonline.org এইটো ৱেবছাইট আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰিব আৰু https://assam.gov.in এইটো ৱেবছাইটত এপ্লিকেশ্যন কৰিব পাৰিব এইখিনি আছিলে যি অনলাইন এপ্লাই কৰাৰ আগতে জানিবলগীয়া কেইটামান অতি গুৰুত্বপূৰ্ণ কথা আপোনালোকে তথাপিও নিজে এবাৰ ভালকৈ এই PDF-টো ডাউনলোড কৰি পেলাই ধুনীয়াকৈ এডভাৰটাইজমেণ্টটো পঢ়ি চাই ল'ব তাৰপিছত আপোনালোকে অনলাইন প্ৰচেছখিনিলৈ আগবাঢ়িব আহকচোন এতিয়া চাওঁ আমি ইয়াৰ পিছত কি আহে হয় এতিয়া আমি ইয়াত ক্লিক কৰি চাম অনলাইন এপ্লিকেশ্যন পৰ্টেল ফৰ ৰিক্ৰুইটমেণ্ট অফ ক্লাছ 3 পোষ্ট আণ্ডাৰ গভ অফ আছাম আমি এই থাৰ্ড গ্ৰেডৰ পোষ্টখিনিৰ বিষয়ে প্ৰথমতে চাই ল'ম হয় ইয়াত ক্লিক কৰিলোঁ ইয়াত ক্লিক কৰাৰ পিছত এইটো স্ক্ৰীনত ওলাইছে ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 পোষ্ট অনলাইন এপ্লিকেশ্যন ফৰ্ম ফৰ ৰিক্ৰুইটমেণ্ট অফ ক্লাছ 3 পোষ্ট আণ্ডাৰ গভৰ্ণমেণ্ট অফ আছাম ইয়াত এয়া দিয়া আছে ইয়াত হোম আছে এপ্লিকেশ্যন ফৰ্ম লগ ইন কণ্টেক্ট আছ ডাউনলোড ৰিক্ৰুইটমেণ্ট এডভাৰটাইজমেণ্টৰ যিটো চাৰ্ট আছিলে চাৰ্টখিনিও ইয়াত দিয়া আছে ডাউনলোড ৰিক্ৰুইটমেণ্ট এডভাৰটাইজমেণ্ট ফ্ল' চাৰ্ট অফ ক্লাছ চাৰ্ট ফৰ ক্লাছ 3 এইটো ডাউনলোড কৰি চাওঁ এইটো এই এডভাৰটাইজমেণ্টটো হয় যিটো আমি অলপ আগত পঢ়িলোঁ সেই এডভাৰটাইজমেণ্টটো হয় আৰু পিছত আৰু এটা আছে এইটো ফ্ল' চাৰ্ট ফৰ ক্লাছ 3 এইটো চাই লওঁ কি আছে ইয়াত হয় ইয়াতে এপ্লিকেশ্যন কৰাৰ যিটো প্ৰচেছ সেই প্ৰচেছটো ষ্টেপ বাই ষ্টেপ দেখা দিছে ফ্ল' চাৰ্ট ফৰ এপ্লাইং ফৰ ক্লাছ 3 পোষ্ট ইয়াত প্ৰথমতে ষ্টাৰ্ট ভিজিট staterecruit.in grade 3 এইটো যিটো ইয়াতে ৱেবছাইট দিছে এইটোত যাব লাগিব এইটোত আপোনালোকে এইটো লিংকত ক্লিক কৰিব লাগিব ক্লিক অন এপ্লিকেশ্যন ফৰ্ম অপশ্যন এণ্ড ৰিড দ্য জেনেৰেল গাইডলাইনছ ফৰ ফিলিং আপ দ্য অনলাইন এপ্লিকেশ্যন এণ্ড ক্লিক অন নেক্সট বুটাম ইয়াত ষ্টেপ বাই ষ্টেপ দি আছে আপোনালোকে এইখিনি প্ৰচেছত যাব পাৰে ফৰ নিউ ৰেজিষ্ট্ৰেশ্যন যিসকলে নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব নতুনকৈ এপ্লাই কৰিব তেওঁলোকৰ বাবে ক্লিক ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হেয়াৰ ইয়াত নিউ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিব আপোনালোকে যদি এতিয়ালৈকে ৰেজিষ্টাৰ কৰা নাই ৰেজিষ্ট্ৰেশ্যন ফৰ ক্লাছ 3 এণ্ড ক্লাছ 4 পোষ্ট এণ্টাৰ ইয়ৰ ফুল নেম ফাদাৰ্ছ নেম মাদাৰ্ছ নেম ইমেইল ID এণ্ড ডেট অফ বাৰ্থ আৰু আপোনালোকে নিজৰ ইমেইলে দিব সেয়া অনলাইন কেফেত এপ্লাই কৰিলেও বা য'ত কৰিলেও আপোনালোকে নিজৰ ইমেইলটো দিব আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফ আছাম মোবাইল ন এণ্ড ক্লিক অন টু গেট OTP আহিব আপোনালোকে যেতিয়া প্ৰথম ৰেজিষ্ট্ৰেশ্যন কৰিব ৰেজিষ্ট্ৰেশ্যন কৰোঁতে এটা মোবাইলত OTP আহিব সেই OTPটো আপোনালোকে ছাবমিট কৰাৰ পিছতহে আপোনালোকৰ যি ৰেজিষ্ট্ৰেশ্যন সেই ৰেজিষ্ট্ৰেশ্যনটো হ'ব এণ্ড ভেৰিফাই ইয়ৰ OTP এণ্ড ক্লিক অন ছাবমিট বুটাম আৰু দেন আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক হেয়াৰ বুটাম মেনশ্যন বিল' ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ 3 পোষ্ট ফৰ already registered enter your registration number of employment exchange আপোনালোকে মানে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত যেতিয়া আপোনালোকে আকৌ লগ ইন কৰিব তেতিয়া এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যিটো নাম্বাৰ সেই নাম্বাৰটো তাত দি পেলাই আপোনালোকে লগ ইন কৰিব লাগিব অলৰেডি ৰেজিষ্টাৰ্ড এণ্টাৰ ইয়ৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফ আছাম এণ্ড ৰেজিষ্টাৰ্ড মোবাইল ন হুইচ ইউ এণ্টাৰ দ্য ডিটেইলছ এণ্ড ক্লিক অন দ্য নেক্সট বুটাম select yes or no type of post category বিলাকত আপোনালোকে যি পোষ্ট সিলেক্ট কৰিব যদি আপুনি গ্ৰেজুৱেট হয় গ্ৰেজুৱেট লেভেলটোত yes কৰিব যদি আপোনাৰ কম্পিউটাৰ আছে গ্ৰেজুৱেট উইথ কম্পিউটাৰ হ'লে কম্পিউটাৰত আপোনালোকে yes কৰিব যদি আপোনালোকে SSLC লেভেল বা LMV উইথ ড্ৰাইভাৰ সেয়া পোষ্ট দিব বিচাৰে তাত ক্লিক কৰিব yes কৰিব তেনেকৈ আপোনালোকে পোষ্টবিলাক সিলেক্ট কৰিব ক'লে পোষ্টখিনি সিলেক্ট কৰাৰ পিছত দেন এণ্টাৰ ইউৰ পাৰ্চনেল ডিটেইলছবিলাক দিব পাৰ্মানেণ্ট এড্ৰেছ কণ্টেক্ট ইনফৰমেশ্যন প্ৰিফাৰেঞ্চ অফ ডিষ্ট্ৰিক্ট ক'ত আপোনালোকে এক্সাম দিব সেই এক্সামৰ যিটো প্ৰিফাৰেঞ্চটো দিব ডিষ্ট্ৰিক্ট দেন আপলোড ইয়ৰ ফটো লেছ দেন 35 KB আপোনালোকৰ ফটোখিনি এই 35 KB কমত হ'ব লাগিব আৰু চিগনেচাৰ লেছ দেন 30 KB চিগনেচাৰটো 30 KB তলত হ'ব লাগিব এণ্টাৰ ইয়ৰ পাছৱৰ্ড এজ পাৰ ইয়ৰ চইচ পাছৱৰ্ডটো নিজৰ ইচ্ছামতে আপোনালোকে ইচ্ছা অনুসৰি এই চইচ কৰি পেলাই আপোনালোকে পাছৱৰ্ড এণ্টাৰ কৰিব আকৌ এণ্টাৰিং কৰিব পাছৱৰ্ডটো ডাবলকৈ কৰিব লাগিব ৰিড দ্য ডিক্লাৰেশ্যন কেয়াৰফুলি আৰু তাত যিটো ডিক্লাৰেশ্যন দিব সেই ডিক্লাৰেশ্যনটো আপোনালোকে কেয়াৰফুলি ভালকৈ পঢ়ি ল'ব আৰু ক্লিক কৰিব বক্সত আৰু প্ৰিভিউ ইয়ৰ এপ্লিকেশ্যন বাই ক্লিকিং দ্য প্ৰিভিউং ভেৰিফাই বুটাম
আৰু যেতিয়া ফাইনেল ছাবমিশ্যন কৰিব ফাইনেল ছাবমিশ্যন কৰাৰ আগতে আপোনালোকে প্ৰিভিউ আপোনালোকৰ এপ্লিকেশ্যনটো প্ৰিভিউ কৰি চাই ল'ব আকৌ এবাৰ ভালকৈ ভেৰিফাই কৰি চাই ল'ব ওৱান্স ভেৰিফাই ক্লিক অন ছাবমিট বুটাম তাৰপিছত ভেৰিফাই কৰাৰ পিছত আপোনালোকে ছাবমিট বুটামত ক্লিক কৰিব ছাবমিট বুটামত ক্লিক কৰাৰ পিছত দেন ইউ উইল গেট দ্য এপ্লিকেণ্ট ইনফৰমেশ্যন এজ এপ্লিকেশ্যন নাম্বাৰ পাব আৰু ফুল নেম অফ এপ্লিকেণ্ট পাব নেম অফ দ্য ফাদাৰ অফ দ্য এপ্লিকেণ্ট পাব আৰু নেম অফ দ্য মাদাৰ অফ দ্য এপ্লিকেণ্ট পাব আৰু এপ্লিকেণ্ট ডেট অফ বাৰ্থ বা মোবাইল নম্বৰ পাব ইমেইল ID পাব এণ্ড কেটেগৰী পাব দেন গ' টু লগ ইন এণ্টাৰ ইউৰ এপ্লিকেশ্যন ন এণ্ড পাছৱৰ্ড টু লগ ইন তাৰপিছত আপোনালোকে ক্লিক সম্পূৰ্ণ হৈ যায় সম্পূৰ্ণ হোৱাৰ পিছত আকৌ আপোনালোকে লগ ইন কৰিবলৈ আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড দি পেলাই লগ ইন কৰিব পাৰিব তাৰপিছত আপোনালোকৰ এপ্লিকেশ্যন প্ৰচেছটো শেষ হ'ব এয়া আছিলে ইয়াত যিখন গাইডলাইন দিছিলে যিটো চাৰ্ট দিছিলে ফ্ল' চাৰ্ট ফৰ এপ্লাইং ফৰ ক্লাছ 3 পোষ্ট এইখন আছিলে সেইটো ষ্টেপ বাই ষ্টেপ দিছে আপোনালোকে এই ষ্টেপমতে ভালকৈ চাই মেলি আপোনালোকে এপ্লাই কৰিব পাৰে তাৰ উপৰিও আমিও আৰু এবাৰ দেখাই দিম আপোনালোকক দেখাই দিবলৈ চেষ্টা কৰিছোঁ আহকচোন চাই লওঁ এতিয়া আমি যাব লাগিব ইয়াত এইটো প্ৰচেছ ইয়াত যাব লাগিব আমি এপ্লিকেশ্যন ইয়াত হেল্প ডেস্ক নম্বৰ দিয়া আছে 9582390056 এইটো হেল্প ডেস্ক নাম্বাৰত আপোনালোকে কল কৰিব পাৰে কিবা আৰু জানিবলগীয়া থাকিলে মনডে টু ছেটাৰডে 10 AM to 5 PM লৈকে এইটো হেল্প ডেস্ক নাম্বাৰ খোলা থাকে আৰু ইয়াত এতিয়া আমি এপ্লাই কৰিবলৈ প্ৰথম ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ ক'ত যাব লাগিব ইয়াত এপ্লিকেশ্যন ফৰ্মত যাব লাগিব এইটো এপ্লিকেশ্যন ফৰ্মত আমি ক্লিক কৰি দিলোঁ হয় এপ্লিকেশ্যন ফৰ্মত আমি ক্লিক কৰি দিয়াৰ পিছত এইখিনি আমি এতিয়া পঢ়ি চাব লাগিব আপোনালোকে এয়া পঢ়ি চাব সুন্দৰকৈ ইয়াত দুটা ৱেবছাইট দিয়া আছে www.sevaonline.org.in আৰু assam.gov.in এই দুটা ৱেবছাইট আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু an applicant has to apply separately for class 3 and class 4 post if desires আপোনালোকে এইবিলাক ভালকৈ পঢ়ি চাই ল'ব ইয়াত নেক্সটত ক্লিক কৰিলোঁ আমি ইফ নট ৰেজিষ্টাৰ্ড যদি আপোনালোকে এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই ৰেজিষ্ট্ৰেশ্যন নকৰাৰ আগতে আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব নতুন ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হেয়াৰ ইয়াত ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব এয়া ৰেজিষ্ট্ৰেশ্যন ফৰ ক্লাছ 3 এণ্ড ক্লাছ 4 পোষ্ট এইটোৱে ক্লাছ 3 আৰু ক্লাছ 4 পোষ্টৰ কাৰণে মানে গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টৰ কাৰণে আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব পাৰিব ইয়াত ফুল নেম দিব ফাদাৰ্ছ নেম দিব মাদাৰ্ছ নেম দিব ডেট অফ বাৰ্থ দিব ইমেইল ID দিব আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ দিব তাৰপিছত মোবাইল নাম্বাৰ দিব আৰু মোবাইল নাম্বাৰ দিয়াৰ পিছত ইয়াত ছাবমিট কৰোঁতে OTP দিব লাগিব OTP দিয়াৰ পিছতহে ভেৰিফাই হ'ব তাৰপিছত ছাবমিট কৰাৰ পিছত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো হ'ব ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি পেলাই আপোনালোকে লগ ইন কৰিব পাৰিব লগ ইন কৰিলে তাত আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নাম্বাৰ দিব লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জৰ নাম্বাৰ দিয়াৰ পিছত তাত আপোনালোকে মোবাইল নম্বৰ দিব তাৰপিছত লগ ইন কৰিব লগ ইন কৰাৰ পিছত আপোনালোকৰ যি পোষ্টকেইটা ছিলেকশ্যন কৰিব কি পোষ্টত আপোনালোকে এপ্লাই কৰিব তাৰপিছত এপ্লাই কৰাৰ পিছত আপোনালোকৰ যি ডকুমেণ্টছ আপলোড কৰিব লাগিব আপোনালোকৰ যি পাৰ্চনেল ইনফৰমেশ্যন সেই ইনফৰমেশ্যনখিনি দিব লাগিব ষ্টেপ বাই ষ্টেপ যিটো ফ্ল' চাৰ্ট দিছিলে সেই চাৰ্টখনৰ মতে আপোনালোকে ষ্টেপ বাই ষ্টেপ কৰি যাব আৰু ফটো আপলোড কৰিব লাগিব নিজৰ যি ফটো আপলোড কৰিবলৈ ফটো 35 KB তলত হ'ব লাগিব আৰু ছিগনেচাৰ 30 KB তলত হ'ব লাগিব আৰু এপ্লিকেশ্যন কৰোঁতে কোনো এপ্লিকেশ্যন ফিজ নালাগে এয়াই আছিলে আজিৰ অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি এপ্লিকেশ্যন প্ৰচেছৰ ষ্টেপ বাই ষ্টেপ কিছু আপোনালোকক আভাস দিবলৈ চেষ্টা কৰিম আৰু লগতে আপোনালোকে ধুনীয়াকৈ এডভাৰটাইজমেণ্টটো পঢ়ি সকলোখিনি জানি বুজি সকলোখিনি পৰিপাটিকৈ লৈ পেলাই আপোনালোকে এপ্লাই কৰিবলৈ চেষ্টা কৰিব আপোনালোকে যিমান পাৰে কম্পিউটাৰ বা PCত এপ্লাই কৰিবলৈ চেষ্টা কৰিব আৰু লগতে সকলোকে আমাৰ তৰফৰ পৰা বহুত শুভেচ্ছা থাকিলে এবাৰ যাতে সকলোৱে এটা চৰকাৰী চাকৰি লাভ কৰিবলৈ সক্ষম হয় আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ এনেকুৱা ধৰণৰ ভিডিঅ' আৰু লগতে শিক্ষা সম্বন্ধীয় চাকৰি সম্বন্ধীয় ভিডিঅ'সমূহ পাই থাকিলে আজি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব ধন্যবাদ